মন্ডে দিনে ইউপি অযোধ্যায় রাম মন্দির প্রাণ প্রতিষ্ঠা সেরমনি লওয়া সময় বিশেষ স্টেটসে আলাক অর্গেনাইজেশনস কামরা ইভেন্টস অর্গেনাইজ করেছে। আসাম লগা জোরহাটে বি রেলি কন্ডাক্ট করেছে, কিন্তু হিন্দু ডিভোটিস কামরা জয় শ্রীরাম লগা চ্যান্ট করেছে। এমএলএ জয়দি গুর্মী, জোরহাট এমএলএ হিতেন্দ্র নাথ গোস্বামী আর এমবি কামাখ্যা প্রসাদ বি রেলিতে জয়েন করেছে ট্রেডিশনাল অ্যাটায়ার লগাই কিনে। আজি কেবাদিনৰ পৰা তেখেতসকলে প্রস্তুতি চলাইছে আৰু স্বতঃস্ফূর্তভাৱে ওলাই আহিছে, অকল যোৰহাট বুলি নহয় সমগ্র বিশ্বৰ ৰাইজ আজি ওলাই আহিছে। প্রকৃততে ৰাম ৰাজ্যৰ আমি কল্পনা কৰোঁ, এটা ৰাম ৰাজ্য প্ৰতিষ্ঠা হৈছে বুলি মানুহে ভাবিছে, য'ত সকলো মানুহ সুখে শান্তিৰে থাকিব লাগিব আৰু সকলো মানুহ ভাল হ'ব লাগিব। ৰাম ৰাজ্যৰ এটা স্বৰূপ আমি এই আধুনিক সময়ত দেখিবলৈ পাইছোঁ আৰু নতুন প্ৰজন্মই ইয়াক নিশ্চিতভাৱে মনে ৰাখিব। আধ্যাত্মিক চিন্তা চৰ্চা অবিহনে সমাজ হ'ব নোৱাৰে আৰু তাৰ এটা প্ৰমাণ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পৰা লৈ একেবাৰে সাধাৰণ জনতালৈকে সকলোৱে শ্ৰীৰাম ধ্বনিৰে মুখৰিত কৰিছে আৰু মই আশা কৰিম সমাজখন এনেকৈ সদায় থাকক আৰু এনেকৈ ভালকৈ থাকক। আজি আমাৰ এটা ঐতিহাসিক দিন ভাৰতবৰ্ষৰ কাৰণে, প্ৰায় 500 বছৰতকৈ পিছত আজি অযোধ্যাত আজি আমি ৰাম মন্দিৰৰ যি প্ৰতিষ্ঠা আৰম্ভ কৰা হৈছে, প্ৰতিষ্ঠা কৰা হৈছে, মোদীজী আহি যিধৰণে তাক আনুষ্ঠানিকভাৱে পূজা পাতল আগবঢ়াই আমাৰ সাধাৰণ মানুহৰ কাৰণে তেওঁ মুকলি কৰি দিছে, এইটো অত্যন্ত অতি ভাৰতবৰ্ষৰ গোটেই হিষ্ট্ৰীৰ কাৰণে এটা বৰ ডাঙৰ ঘটনা। আৰু আমি ইয়াত তেওঁকে অনুসৰণ কৰি, তেখেতসকলকে অনুসৰণ কৰি আমি আনুষ্ঠানিকভাৱে এনেকৈ ধৰণে আগবাঢ়ি আহিছোঁ আৰু আমি আশা কৰিম ৰাম আমাৰ শ্ৰীৰামৰ মন্দিৰৰ যি মাহাত্ম্য, সেই মাহাত্ম্যই গোটেই পৃথিৱীতে বিয়পি পৰিব আৰু ভাৰতবৰ্ষত শান্তি সম্প্ৰীতি আৰু উন্নতিত আমাৰ এই মন্দিৰে আমাক, আমি মন্দিৰৰ পৰা আশীৰ্বাদ লওঁ, আমি আগবাঢ়ি যাব পাৰিম। মন্দে দিনে ইউপি অযোধ্যায় রাম মন্দির প্রাণ প্রতিষ্ঠা সেরমনি লওয়া সময় বিশেষ স্টেটসে আলাক অর্গেনাইজেশনস কামরা ইভেন্টস অর্গেনাইজ করেছে। আসাম লগা জোরহাটে বি রেলি কন্ডাক্ট করেছে, কিন্তু হিন্দু ডিভোটিস কামরা জয় শ্রীরাম লগা চ্যান্ট করেছে। এমএলএ জয়দি গুর্মী, জোরহাট এমএলএ হিতেন্দ্র নাথ গোস্বামী আর এমবি কামাখ্যা প্রসাদ বি রেলিতে জয়েন করেছে ট্রেডিশনাল অ্যাটায়ার লগাই কিনে। আজি কেবাদিনৰ পৰা তেখেতসকলে প্রস্তুতি চলাইছে আৰু স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে, অকল যোৰহাট বুলি নহয় সমগ্র বিশ্বৰ ৰাইজ আজি ওলাই আহিছে। প্ৰকৃততে ৰাম ৰাজ্যৰ আমি কল্পনা কৰোঁ, এটা ৰাম ৰাজ্য প্ৰতিষ্ঠা হৈছে বুলি মানুহে ভাবিছে, য'ত সকলো মানুহ সুখে শান্তিৰে থাকিব লাগিব আৰু সকলো মানুহ ভাল হ'ব লাগিব। ৰাম ৰাজ্যৰ এটা স্বৰূপ আমি এই আধুনিক সময়ত দেখিবলৈ পাইছোঁ আৰু নতুন প্ৰজন্মই ইয়াক নিশ্চিতভাৱে মনে ৰাখিব। আধ্যাত্মিক চিন্তা চৰ্চা অবিহনে সমাজ হ'ব নোৱাৰে আৰু তাৰ এটা প্ৰমাণ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পৰা লৈ একেবাৰে সাধাৰণ জনতালৈকে সকলোৱে শ্ৰীৰাম ধ্বনিৰে মুখৰিত কৰিছে আৰু মই আশা কৰিম সমাজখন এনেকৈ সদায় থাকক আৰু এনেকৈ ভালকৈ থাকক। আজি আমাৰ এটা ঐতিহাসিক দিন ভাৰতবৰ্ষৰ কাৰণে, প্ৰায় 500 বছৰতকৈ পিছত আজি অযোধ্যাত আজি আমি ৰাম মন্দিৰৰ যি প্ৰতিষ্ঠা আৰম্ভ কৰা হৈছে, প্ৰতিষ্ঠা কৰা হৈছে, মোদীজী আহি যিধৰণে তাক আনুষ্ঠানিকভাৱে পূজা পাতল আগবঢ়াই আমাৰ সাধাৰণ মানুহৰ কাৰণে তেওঁ মুকলি কৰি দিছে, এইটো অত্যন্ত অতি ভাৰতবৰ্ষৰ গোটেই হিষ্ট্ৰীৰ কাৰণে এটা বৰ ডাঙৰ ঘটনা। আৰু আমি ইয়াত তেওঁকে অনুসৰণ কৰি, তেখেতসকলকে অনুসৰণ কৰি আমি আনুষ্ঠানিকভাৱে এনেকৈ ধৰণে আগবাঢ়ি আহিছোঁ আৰু আমি আশা কৰিম ৰাম আমাৰ শ্ৰীৰামৰ মন্দিৰৰ যি মাহাত্ম্য, সেই মাহাত্ম্যই গোটেই পৃথিৱীতে বিয়পি পৰিব আৰু ভাৰতবৰ্ষত শান্তি সম্প্ৰীতি আৰু উন্নতিত আমাৰ এই মন্দিৰে আমাক, আমি মন্দিৰৰ পৰা আশীৰ্বাদ লওঁ, আমি আগবাঢ়ি যাব পাৰিম।